Hello friends, welcome to Competitive Minds Assam. Friends, apnalokor bohutei amak comment kori janai asil je reasoning aru maths or heid na Assam Police or SI porikhat oha prashno khini solution lage aru apnalokor request rakha kori ami loi aisu reasoning aru maths or heid na porikhat oha ketaman question or easy solution kene koi sahaj upayare samadhan koribo pari aru बोलो कामी साइलो reasoning आरो maths और केटामान questions एटो questions अहावुली आमी गम पैसो एरे कोई से एटा statement दी दिसे all farmers are poor खड़े मनोट रखिवो एकनी एक questions खेनी syllogs बुली कोई syllogism आरो एकनी खड़ाई अपनों लोगे diagram बनाए solve कोरिबो diagram मने जीबिला आमी खोरोटे पोरी सिलो Venn diagram इतो मैं एटा देखाई दिसो एके बार easy होई यह चाक कोई से All farmers are poor. Mane all bully goes a day, monotechibo. All it will be farmer bully toru. All bully goes a do. Tamane gutti farmer kini poor. Tamane egg farmer kini poor or bitter puribo. Gutti kini bully goes a do. Gutike it to poor zuri hoi, a jang or bitter do. Tarbitor, a farmer kini homai puribo. Tamane gutti kini. Kidu sub quise. E cotatu, misa bully goise. Tamane. All farmers are poor bully je koise etu misa gotike khudise je tolor kuntu tente hosa hobo tetia hole sauk prothom kotha rich ase ami ei gita agote uliye dim karon rich shobdo tu yet kotu use kora nai mane poor bully koise tar mane etu no hoy je poor no hole etu rich hobo tar mane dhoni no dukhiya no hole dhoni hobo hetu ami ketiao assume koribo noaru question ot na thaka bostu tu ami ketiao assume koribo নোয়ারো গটিকে রিচ থাকা দুটা আমি উলিয়াই দিলু এতিয়া সাউক এটু স্টেটমেন্ট কেনে কই হসা হইছে মই দেখাইছো কেবল যে পুর আছে কারণে হসা হইছে এটু ন হয় কেনে কই হসা হইছে সাউক সাম ফার্মার আর পুর তেনে কি কইছে রুট তার মানে এটু যে কইছে যে ডায়াগ্রাম টু এনে কই ন হয় তার মানে অল ফার্মার্স আর পুর ন হয় তার মানে এটু হওয়ার পসিবিলিটি আছে যে এটু যদি পুর হয় সাম ফার্মার্স আর পুর মানে এই ফার্মারর কিছু সংখ্যক দুখিয়া হয় গটিকে এই স্টেটমেন্টটোৱে এই ডায়াগ্রামটোৰ কথা কৈছে তাৰ মানে এটোৱে শুদ্ধ আহা কৰ আপোনালোকে পৰীক্ষাত শুদ্ধ কৈ কৰিছিলে অপচনটো গটিকে এটো হল শুদ্ধ আনসারটো এটো এটা সিরিজৰ কোৱেশ্চন হয় এটো মেথছৰ কোৱেশ্চন হোৱাট উইল বি দা নেক্সট নাম্বাৰ এটা সক এত কি লজিক ইয়াতে ইউজ হৈছে এটো সক প্ৰথমতে এটো বিচাৰিব চেষ্টা কৰক মই কৈ দিছো আপোনালোকক সময় নষ্ট নকৰি 0 প্লাস 1 হৈ আছে 1 এটা প্লাস কৰি কৰি নেক্সট টু পাইছে তাৰ মানে কেনে কৈ 0 প্লাস 1 কৰি 1 পালে এটো 1 1 প্লাস 1 কৰি 2 পালে 1 প্লাস 2 কৰি 3 পালে 2 প্লাস 3 কৰি 5 পালে 5 প্লাস 8 কৰি 13 পালে ঠিক তেনে কৈ 18 প্লাস 13 কৰি আনসার হ'ব 21 গতিকে আশা কৰোঁ এইটো আপোনালোকৰ শুদ্ধ হৈছিলে এতিয়া নেক্সট কুৱেশ্যনটো চাই লওঁ এইটো এটা পেটাৰ্ণ হয় আৰু ইয়াত কৈছিলে যে কোনটো অমিল মানে মিল নাথাকাটো উলিয়াব দিছিলে এতিয়া চাওক এইটোনো কেনেকৈ লিখিছে যিহেতু লেটাৰৰ মাজত এটা এটা নাম্বাৰ ভৰাই দিছে গতিকে চাওক চিৰ পজিশ্যন থ্ৰী এফৰ পজিশ্যন ছিক্স হয় এলফাবেটিক অৰ্ডাৰত এই এ বি চি ডিখন যে আমি লিখোঁ এ বি চি ডি ই এফ ইয়াতে চিৰ পজিশ্যন থাৰ্ড আৰু এফৰ পজিশ্যন ছিক্স গতিকে ছিক্স প্লাছ থ্ৰী ইকুৱেল টু নাইন এইটো যে দেখিছে মাজত নাইন লিখিছে সেইটোৱে হয় ঠিক তেনেকৈ এইচৰ পজিশ্যন আৰু এনৰ পজিশ্যন প্লাছ কৰিলে 22 পাব এন আৰু আৰৰ পজিশ্যন এড কৰিলে 32 পাব কিন্তু ই আৰু ৱাই ই হৈছে ফিফ্থ ৱাই হৈছে 25th তেতিয়া হ'লে আপোনাৰ 30 হৈ যায় গতিকে এইটো হ'ল অড ওৱান আউট এইটো হ'ব ভুলটো তাৰমানে এইটো হ'ল কাৰেক্ট আনচাৰ এতিয়া আমি নেক্সট কুৱেশ্যনটো এবাৰ চাই লওঁ এইটো এটা মেথছৰ কুৱেশ্যন কিন্তু পেৰেগ্ৰাফ দেখি কেতিয়াও ভয় নাখাব এই কুৱেশ্যনটো আপোনালোকে প্ৰেক্টিচ কৰিলে 10 ছেকেণ্ডৰ ভিতৰত মুখতে কৰি উলিয়াব পাৰে আৰু মই তেনেকৈয়ে কৰি আপোনালোকক এবাৰ দেখাই দিম ইজি টেকনিকটো প্ৰথমে দেখাইছোঁ এইটো মই কেনেকৈ কৰোঁ এইটো মই যদি কৰিলোহেঁতেন পৰীক্ষাত 40-8 মুখতে কৰিলোহেঁতেন এইটোতো আৰু লিখি কৰিবলগীয়া নহয় 32 ডিভাইডেড বাই 16 2
2 plus 1 মুখতে গুটিখিনি মুখতে করিম কারণ এবিলাক তো 2 plus 1 তো লিখি করিব লগা নহয় 2 plus 1 3 তাহলে লাস্টত 40 3 দি ডিভাইড করিলেতেন হেটোই আনসার হলতেন মানে আনসার হলতেন 13 এন্ড 1 বাই 3 তো হলতে আনসার এটা কেনে কই করিব মই দেখাই দিছো ইয়ার কারণে আপোনালোকে অল প্র্যাকটিস করিব লাগিব তেতিয়া প্রশ্ন বিলাক আপোনালোকৰ সিনাকি লাগিব এটা সক একেবারে ইজি টেকনিক তো মই আপোনালোকক শিকাই দিছো এ এটা কাম 40 দিনত করে বলি কইছে এ কামটো 40 দিনত করে গটিকে আমি ধরিম এ এদিনত করে এক ইউনিট কাম গটিকে 40 দিনত 40 ইউনিট কাম করে গটিকে কইছে যে এ 8 দিন করি কামটো এ দিলে গটিকে 8 দিনত এ কিমান করিব 8 ইউনিট কাম গটিকে মুখৰ ভিতৰতে কৰিব পাৰিব কিন্তু মই বুজাব লাগে এখানে লিখা লিখি দিয়াছো 8 ইউনিট কাম হল তাৰ পিছত কৈছে যে এ কামটো বাদ দি দিলে বাকি কামখিনি বি এ কৰে 16 দিনত গতিকে বাকি থাকিলনো কিমান এ যেতিয়া 8 ইউনিট কৰি শেষ কৰিলে বাকি থাকিল 40ৰ পৰা আন গলে 32 ইউনিট 32 ইউনিট কাম বি এ 16 দিনত কৰে তাৰ মানে বি এ দিনত কিমান কৰে 32 ডিভাইডেড বাই 16 বি এ দিনত কৰে 2 ইউনিট গতিকে আমি পাই গলো মেইন বস্তুটো যেটো আমাক দৰকাৰ আছিলে এ দিনত কৰে 1 ইউনিট এটো আৰু বি এ এদিনত কৰে 2 ইউনিট গতিকে এ আৰু বি এ একেলগে কৰিছে যে এ আৰু বি এ একেলগে কামটো কৰিলে কিমান দিনত কৰিব এতিয়া আমি চাম এ এদিনত কৰে 1 ইউনিট বি এ এদিনত কৰে 2 ইউনিট গতিকে টোটেল এ আৰু বি এ একেলগে কৰিলে কাম এদিনত কৰে 1 প্লাছ 2 ইকুৱেল টু 3 ইউনিট গতিকে এ আৰু বি এ যিহেতু এদিনত লগ হয় 3 ইউনিট কাম কৰে মুঠ কামটো আমি জানো যে 40 ইউনিট 40 ডিভাইডেড বাই 3 এইটো হ'ল আনচাৰ আনচাৰটো হ'ব 13 1 বাই 3 গতিকে এনেকুৱা অংক মই আগতে আমাৰ যিকেইটা মেথছৰ ভিডিঅ' আছিল মই আপোনালোকক বাৰে বাৰে কৈছোঁ যে এই ইউনিট ছিষ্টেমটো ইউজ কৰক এইটো কিন্তু কেতিয়াও আপোনালোকে স্কুলত শিকা নাই এইটো এটা নতুন টেকনিক কম্পিটিটিভ এক্সামছৰ কাৰণে গতিকে ইউনিট ছিষ্টেমটো ইউজ কৰক কেতিয়াও কোনো কনফিউজন নহয় আনচাৰ ওলাবই আপোনালোকৰ আৰু মুখতেই কৰিব পাৰিব দুটামান অংক প্ৰেক্টিচ কৰাৰ পিছত গতিকে ইয়াৰ আনচাৰটো মই কৈ দিলোঁ আনচাৰটো 13 1 বাই 3 এইটো হ'ল আনচাৰ ডেইজ হ'ব গতিকে আশা কৰোঁ শুদ্ধকৈ কৰিব পাৰিলে পৰীক্ষাত তাৰপিছত অন্য এটা কুৱেশ্যন আহিছিল ৰিজনিঙৰ কুৱেশ্যন এনেকৈ কৈছিলে যে কেমেষ্ট্ৰি যদি ছায়েন্সৰ লগত জড়িত তেন্তে ইয়াৰ কোনটো শুদ্ধ ইফ এইটো দেন ইয়াৰে কোনটো শুদ্ধ গতিকে ইয়াৰ পৰা আমি শুদ্ধ উত্তৰটো যদি বিচাৰোঁ তেন্তে পাম পেইণ্টিংছ আৰ্ট কেমেষ্ট্ৰি যদি ছায়েন্স ষ্ট্ৰীমৰ ভিতৰত পৰে তেন্তে পেইণ্টিং পৰিব আৰ্টছৰ ভিতৰত বাকীকেইটা ভুল গতিকে পেইণ্টিং আৰ্টটো হ'ল কাৰেক্ট আনচাৰ আৰু এটা এনেকুৱা কুৱেশ্যনছ আহিছিলে এই কুৱেশ্যনটোত এইটো আপোনালোকে নিজেই কৰক মই আৰু কৈ নিদিওঁ খালি এ বি চি ডিখনৰ পেটাৰ্ণটো চাওক এ বি চি ডি ই এফ জি জি ইয়াতে যেনেকৈ দিছে চাওক জিৰ পিছত জে দিছে এ বি চি ডি ডি ই ডিৰ লগতে ইটো লিখিছে ইৰ পিছত এফ আছে গতিকে চাওক ইয়াতে গেপ জিৰ' ইয়াতে মাজত এটা আছে ই এফ জি এইচ আই ইয়াত দুটা আছে আই জে কে এল এম ইয়াত তিনিটা আছে গতিকে চাৰিটা দি পেলাই লিখক এম এন কে এল এম এন অ' পি কিউ আৰ চাৰিটা বাদ দিয়ক চৰি কিউ আৰ অঁ আৰ চাৰিটা বাদ দিয়ক নেক্সটটো হ'ব এছ গতিকে ইয়াতে হ'ব এছ সেইটোৱে পেটাৰ্ণ এনেকুৱা কুৱেশ্যনকেইটা সদায় পেটাৰ্ণটো চাব কেতিয়াবা জিৰ' ওৱান টু থ্ৰী এনেকৈ দিছে কেতিয়াবা যুগ্ম সংখ্যা দিব পাৰে যে ইয়াত দুটা গেপ ইয়াত চাৰিটা গেপ ইয়াত ছটা গেপ কেতিয়াবা অযুগ্ম সংখ্যা দিব পাৰে এটা গেপ তিনিটা গেপ পাঁচটা গেপ এইবোৰ জানি থ'ব ট্ৰিক্সবিলাক কাৰণ আগত বহুকেইটা পৰীক্ষা আহি আছে পি এন আৰ ডি অসম সচিবালয়কে ধৰি গতিকে ফ্ৰেণ্ডছ আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে আমি চেষ্টা কৰিলোঁ কেইটামান ৰিজনিং আৰু মেথছৰ কুৱেশ্যন আপোনালোকলৈ আগবঢ়াবলৈ আমি ৰিজনিং মেথছৰ লগতে জি কেৰ ভিডিঅ'বোৰ আনি থাকিম আৰু জনাব আপোনালোকে ভিডিঅ'টো চাই কেনে পালে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব যদি আপোনালোকৰ তাত এনেকুৱা কুৱেশ্যনছ আছে বেলেগ ধৰণৰ ৰিজনিং আৰু মেথছৰ তেন্তে আমাক কমেণ্ট বক্সত দিব আমি আকৌ নেক্সট ভিডিঅ'ত আনিবলৈ চেষ্টা কৰিম গতিকে ফ্ৰেণ্ডছ ভালে থাকক পঢ়ি থাকক কম্পিটিটিভ মেথছ অসম চাইনিং অফ